Hello guys, welcome back to our ethics classes. আজি আমি পঢ়িবলৈ গৈ আছো ethics in public administration যেটো আমি চেপ্টাৰটো আৰম্ভ কৰিছিলো হেতু আমি কন্টিনিউ কৰি গৈ থাকিম বেছি নাই আৰু 2-3টা ক্লাছৰ পিছত এই চেপ্টাৰটি শেষ হ'ব চেপ্টাৰটি খুবেই দীঘলীয়া আৰু ইয়াৰ পৰা মেইনছত কোৱেশ্চন আহা দেখিবলৈ পোৱা যায় আই নো এতিয়া বহুতে মেইনছৰ এক্সাম দি উঠিছে বাকিবোৰ ডিপাৰ্টমেণ্টেল এক্সামৰ কাৰণে পঢ়ি আছে তেওঁলোকৰ ঠিক আছে মেইনছৰ প্ৰিপাৰেচন অলৰেডি হৈ গ'ল তেওঁলোকে কৰিছে কিন্তু যিবিলাকে ভাবিছে যিবোৰ এসপায়াৰেন্টে অহা বছৰ APSC পৰীক্ষাত বহিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে এই সময়খিনি উত্তম সময় এই সময়খিনিতে তেওঁলোকে মেইনছৰ সকলো সিলেবাস কভাৰ কৰি ল'ব লাগিব এবাৰ নটিফিকেশন ওলোৱাৰ পিছত সকলোৱে প্ৰিলিমছৰ কাৰণে পঢ়িব তাৰ পিছত আকৌ মেইনছৰ কাৰণে পঢ়িব লাগিব আৰু মেইনছৰ সময়ত সেই 3 মাহ সময় পাবা সেই 3 মাহত ইমান ডাঙৰ এটা সিলেবাস কভাৰ কৰাটো সম্ভৱ নহ'বগৈ হয়তো সিলেবাসৰ কিছু অংশ এৰিব লাগিব বাছি পঢ়িব লাগিব এনসাইটিং কৰিব আছে ৰিভিজন কৰিব আছে গতিকে কি কৰিব লাগিব এই সময়খিনি যেতিয়ালৈকে প্ৰিলিমছৰ নটিচ নোলায় তেতিয়ালৈকে আমাৰ যিখিনি প্ৰিপাৰেচনৰ ফোকাসটো মেইনলি মেইনছ ওৰিয়েন্টেড হ'ব লাগিব আৰু এই ক্ষেত্ৰত আমি আপোনালোকক সহায় কৰিম সেইকাৰণে ভিডিঅ' সিৰিজটো আমি কন্টিনিউ কৰি ৰাখিব বিচাৰিছো আৰু ইয়াত আমি ইথিক্সৰ সকলো চেপ্টাৰ কভাৰ কৰিম সোসাইটি বহুতখিনি পঢ়িলো এটা চেপ্টাৰ বাকি আছে সোশ্যাল জাস্টিস গভৰ্নেন্স এই সকলোখিনি আমি পঢ়ি আদায় কৰিম ঠিক আছে তেন্তে আহক আজি ক্লাছটো আমি আৰম্ভ কৰো আজি আমাৰ টপিকটো হৈছে একাউন্টেবিলিটি এণ্ড ইথিক্যাল গভৰ্নেন্স একাউন্টেবিলিটিয়ে আমাক কিহৰ কাৰণে প্ৰয়োজন আছে সেই বিষয়ে আমি অলৰেডি ডিসকাস কৰি আছো কিন্তু ইয়াত আকৌ এবাৰ আমি কিনো আছে এবাৰ চাই দিও ঠিক আছে একাউন্টেবিলিটি মানে কি এনসাৰেবল হ'ব লাগিব তুমি যিখিনি ডিসিশন লোৱা একশন লোৱা তাৰ কাৰণে যিখিনি যদি ভাল কনসিকুৱেন্স হয় তোমাৰ একশন বা ডিসিশনটো তেনে তোমাক মানুহে খলাক জনাব ঠিক আছে তোমাৰ বাহবা দিব যদি তোমাৰ ডিসিশনটো বা একশনটোৱে লাৰ্জাৰ পাব্লিক ইন্টাৰেষ্টটো কভাৰ কৰা নাই উল্টাকে মানুহক ক্ষতিহে কৰিছে তেন্তে তোমাক জবাবদিহি কৰি তুলিব সেই এনসাৰেবল যে হ'ব লাগিব সেইটো আছে একাউন্টেবিলিটি তুমি নিজৰ দুখটো মানি ল'ব লাগিব আৰু সেইটো শুধৰাবলৈ চেষ্টা কৰিব লাগিব সেই গুণটোৱে হৈছে একাউন্টেবিলিটি যেটো এজন পাব্লিক সাৰ্ভেন্ট বা সিভিল সাৰ্ভেন্টৰ থকাটো খুবেই জৰুৰী হয় একাউন্টেবিলিটি কিনো দিছে চাও ইয়াত The concept of holding public official accountable involves a process through which their action and choices are closely examined to ensure that they fulfill their responsibilities, obligations and job duties. তো এজন পাব্লিক সাৰ্ভেন্টৰ সিভিল সাৰ্ভেন্টৰ যিখিনি ৰেসপন্সিবিলিটি আছে ডিউটি আছে অব্লিগেশন আছে সেইখিনি তেওঁ ফুলফিল কৰিব লাগিব যদি নকৰে তেনে হলে তেওঁ কি কৰিব একাউন্টেবল কৰিব লাগিব এনসাৰেবল হ'ব লাগিব জবাবদিহি হ'ব লাগিব যে তুমি তোমাৰ ডিউটিটো কৰা নাই চৰকাৰে তোমাক দৰমহা দি আছে নিজৰ ডিউটিখিনি ফুলফিল কৰিবৰ কাৰণে তুমি যে ডিউটিখিনিয়ে নকৰা তেন্তে তুমি জবাবদিহি হ'ব লাগিব একাউন্টেবিলিটি encompasses two main aspects answerability and enforcement answerability no ki hoy saum this refers to responsibility of the government its agencies and public officials to disclose information about their decisions and actions and to provide justification for them to both the public and the institutions entrusted with overseeing accountability এতিয়া গভৰ্নমেন্টৰ ৰেসপন্সিবিলিটি হয় যে পাব্লিক ওয়েলফেয়াৰ হৈছে না নাই ষ্টেট ওয়েলফেয়াৰ হৈছে নাই সেইখিনি চোৱাচিতা কৰাটো যদি পাব্লিক ওয়েলফেয়াৰ হোৱা নাই মানে গভৰ্নমেন্টে নিজৰ কামত ব্যৰ্থ হৈছে তেতিয়া কি কৰিব নেক্সট বাৰ যেতিয়া ইলেকশ্যন হ'ব হেতু পাৰ্টিক জানো গভৰ্নমেন্ট গঠন কৰিবৰ কাৰণে দিব হেতু পাৰ্টিক জানো ভোট দিব নিদিব বেলেগ এটা পাৰ্টিক ভোট দিব যাতে সেই পাৰ্টিটোৱে গভৰ্নমেন্ট ফৰ্ম কৰিব পাৰে আৰু পাব্লিক ওয়েলফেয়াৰ কাম কৰিব পাৰে তো সেই পলিটিক্যাল পাৰ্টিবোৰো যিবোৰ গভৰ্নমেন্ট ফৰ্ম কৰে সিহঁতৰ এনসাৰেবল হ'ব লাগে Enforcement. This aspect suggests that either the public or the accountable institution has the authority to take measures against the party that has acted inappropriately or to rectify the behavior that has violated established rules. Consequently, different accountability institutions may be responsible for either or both of these stages. তো ইয়াত কৈছে
এনফৰ্চমেণ্ট আমিতো কৰিব লাগিব, যিখিনি ৰুল আছে, ল আছে, ৰেগুলেশ্যন আছে, সেইখিনিতো আমি এনফৰ্চ কৰিব লাগিব। তাৰ কাৰণে কিছুমান এনফৰ্চমেণ্ট এজেঞ্চিও আছে, ৰাইট? পুলিচ আছে, প্ৰশাসন আছে, যাতে সেই ল অফ দি লেণ্ড সেইখিনি ভালকৈ এনফৰ্চ কৰে। যদি এনফৰ্চমেণ্টে নকৰে, মানুহৰ ওপৰত ভলেণ্টাৰীলি এৰি দিয়ে, তেতিয়া এনাৰ্কি হৈ যাব, ঠিক আছে? ট্ৰেফিক লছবিলাক যদি এতিয়া এনফৰ্চ কৰিবৰ কাৰণে ট্ৰেফিক পুলিচ নাৰাখে, তেনে মানুহে যদি চালান নাকাটে, যদি পেনাল্টি নভৰায়, মানুহে ট্ৰেফিক ল'বোৰ নামানিবই, ঠিক আছে? মানুহৰ এইটো এটা টেণ্ডেঞ্চি আছে। গতিকে সকলোবোৰ যাতে এটা অৰ্ডাৰত চলি থাকে, তাৰ কাৰণে আমি সেই ৰুল লবোৰ এনফৰ্চ কৰিব লাগিব। আৰু এনফৰ্চমেণ্ট কৰাৰ পিছত যদি সেইবোৰ ব্ৰেক কৰিছে, এতিয়া ট্ৰেফিক ল যদি ব্ৰেক কৰে এজন বাইক আৰোহীয়ে, তেন্তে তেওঁ একাউণ্টেবল হ'ব লাগিব, তেওঁ এনচাৰেবল হ'ব লাগিব। তুমি কিয় ব্ৰেক কৰিলা ট্ৰেফিক লটো, ৰাইট? তেনেকুৱা ধৰণৰ কথা। আৰু নিজৰ যিটো বিহেভিয়াৰ আছে সেইটো ৰেক্টিফাই কৰিব লাগিব, সেইটো শুধৰণি আনিব লাগিব, নিজৰ ভুলটো একচেপ্ট কৰিব লাগিব আৰু সেইটো শুধৰণি আনিব লাগিব। নীড অফ একাউণ্টেবিলিটি কিয় লাগে? এনচাৰেবিলিটি, ইট প্ৰিভেণ্টছ পাব্লিক ছাৰ্ভিচেছ ফ্ৰম টাৰ্নিং ইনটু টাইৰেণ্টছ এজ দে আৰ হেল্ড এনচাৰেবল টু দেয়াৰ ডিডছ এণ্ড মিছডিড। তো গভৰ্ণমেণ্টক যদি আমি এনচাৰেবল কৰি নোতোলোঁ, যে গভৰ্ণমেণ্ট যোনটো পলিটিকেল পাৰ্টিয়ে গভৰ্ণমেণ্ট ফৰ্ম কৰিছে, কি কৰি আছে আপোনালোকে? আমাৰ টেক্স পেয়াৰ মানিবোৰ ক'ত খৰচ হৈ আছে? ভালকৈ ৰাস্তা নাই, খোৱা পানীৰ ব্যৱস্থা নাই, ইলেক্ট্ৰিফিকেশ্যন হোৱা নাই এতিয়ালৈকে আমি যিখিনি সুবিধা পাব লাগিছিলে কিয় পোৱা নাই, সেইবোৰ আমি গভৰ্ণমেণ্টক কুৱেশ্যন কৰিব লাগিব, ৰাইট? তেতিয়াহে তেওঁলোকে নিজৰ লিমিটত থাকিব, নহ'লে তেওঁলোকে টাইৰেণ্ট হৈ যাব, এনাৰ্কি হৈ যাব, একদম নৰ্থ কোৰিয়া টাইপ চিটুৱেশ্যন হৈ যাব। লেজিটিমেচি টু পাব্লিক ছাৰ্ভিচেছ, একাউণ্টেবিলিটি প্ৰমোট লয়েলটি টু ছাৰ্ভিচ এজ একশ্যন আৰ কেয়াৰফুলি কেলকুলেটেড এণ্ড কিপছ এ চেক অন আৰ্বিট্ৰেৰী এণ্ড ইল কনচিভড একশ্যন এণ্ড পলিচি। তো তেওঁলোকে যি টি পলিচি আনিব, কাম কৰিব লাগে কৰিব, তাৰ কাৰণে মানুহৰ ভাল হৈছে নে নাই সেইবোৰ একো ভাবি চিন্তি নাচাব। তো সেই তেওঁলোকৰ যিটো পাৱাৰটো আছে, সেইখিনি আমি কি কৰিব লাগিব? সদায় চকু দি ৰাখিব লাগিব, যাতে তেওঁলোকে নিজৰ পাৱাৰটো মিছ ইউজ নকৰে, আৰ্বিট্ৰেৰী কিছুমান একশ্যন নলয় যাতে, ঠিক আছে? পাব্লিক ছাৰ্ভিচৰ প্ৰতি তেওঁলোক যাতে লয়েল হৈ থাকে। এভইড কনফ্লিক্ট অফ ইণ্টাৰেষ্ট, ছেটিং একাউণ্টেবিলিটি ক্লিয়াৰলি ডিমাৰ্কেটছ দ্য এৰিয়া অফ ওৱানছ একশ্যন ৱেৰ হি অৰ চি ইজ ৰিকুৱাৰ্ড টু এক্ট। তো কনফ্লিক্ট অফ ইণ্টাৰেষ্টটো এভইড কৰিবৰ কাৰণে কৈছে, সেইটো ক্ষেত্ৰতো তোমাৰ একাউণ্টেবিলিটিয়ে তোমাক সহায় কৰিব। জাষ্টিছ এণ্ড ইকুৱেলিটি, প্ৰমোট জাষ্টিছ, ইকুৱেলিটি এণ্ড এগালিটেৰিয়ানিজম বিকজ পাব্লিক ছাৰ্ভেণ্ট আৰ ৰিকুৱাৰ্ড টু ৰিয়েলাইজ দিছ কনষ্টিটিউশ্যনেল আইডিয়েলছ এণ্ড এট দ্য ছেম টাইম দে আৰ এনচাৰেবল ফৰ দেয়াৰ একশ্যনছ, ঠিক আছে? নিজৰ কামবোৰৰ কাৰণে তুমি এনচাৰেবল হ'ব লাগিব, তেতিয়াহে তোমাৰ সমাজত জাষ্টিছ বৰ্তি থাকিব, ইকুৱেলিটিত আহিব, ৰাইট? আমি যিবোৰ পাব্লিক ছাৰ্ভেণ্ট যিবোৰ আছে, তেওঁলোকে যিবোৰ কনষ্টিটিউশ্যনেল আইডিয়েলছ আছে সেইবোৰ ৰিয়েলাইজ কৰিব লাগিব আৰু সেইবোৰ ইমপ্লিমেণ্ট কৰিব লাগিব। পাব্লিক ইণ্টাৰেষ্ট, দ্য ফাৰ্ষ্ট এণ্ড লাষ্ট বেনিফিচিয়াৰী অফ পাব্লিক ছাৰ্ভিচ ইজ দ্য পাব্লিক। পাব্লিক ছাৰ্ভিচবোৰ কিহৰ কাৰণে আনিছে? সেইবোৰ পাব্লিকৰ ৱেলফেয়াৰৰ কাৰণে আনিছে, কিন্তু তাৰ যদি তুমি লাৰ্জাৰ পাব্লিক ইণ্টাৰেষ্টটো নাচাই পেলাই কেৱল নিজৰ পাৰ্চনেল গেইনটো চাই থাকা, তেন্তে কেনেকৈ হ'ব? এজ দ্য পাব্লিক ছাৰ্ভিচেছ আৰ ৰিকুৱাৰ্ড টু এক্ট ইন দ্য ইণ্টাৰেষ্ট অফ দি পাব্লিক দে আৰ এনচাৰেবল ফৰ দেয়াৰ একশ্যনছ। সেইটোৱে কথা, নিজৰ একশ্যনবোৰৰ কাৰণে এনচাৰেবল হ'ব লাগিব। ৱেজ অফ এনচুৰিং একাউণ্টেবিলিটি, ইয়াৰ ওপৰত UPSC 2014 চনত কুৱেশ্যন সুধিছে যে আমি একাউণ্টেবিলিটি কেনেকৈ এনচিয়'ৰ কৰিব পাৰোঁ। কেপাচিটি বিল্ডিং অফ ষ্টেক হোল্ডাৰ্ছ টু কুৱেশ্যন দ্য পাব্লিক অফিচিয়েলছ এবাউট দেয়াৰ ডিscharging অফ অফিচিয়েল ডিউটিছ। তো পাব্লিক যিবোৰ অফিচিয়েল আছে, তেওঁলোকে নিজৰ অফিচিয়েল ডিউটিবোৰ সম্পন্ন কৰিছেনে নাই, সেইটো আমি চাব লাগিব। কোনোবাই যদি জল জীৱন মিছনটো ইমপ্লিমেণ্ট কৰি আছে, যিকেইটাৰ ঠিকাদাৰে সেই টেংককেইটা বনোৱাৰ দায়িত্ব লৈছে, সিহঁতে সময়মতে কাম কৰিছেনে নাই, সিহঁতে সেই ফাণ্ডৰ পইচাটো মিছ ইউজ কৰিছে নেকি, নিজৰ পকেট গৰম কৰিছে নেকি, সেইবিলাকো আমি চকু দিব লাগিব। তাৰ কাৰণে RTI মাৰা, RTI ইউজ কৰা, হয়নে নহয়? পাম এতিয়া RTI কথা। এক্সাম্পল, দ্য কনচেপ্ট অফ ছ'চিয়েল অডিট আণ্ডাৰ মনৰেগা।
Also effective implementation of laws like Prevention of Corruption Act. মই কৈছিলোঁ PCA Prevention of Corruption Act কেতিয়া আহিছিলে PCA 1988 আহিছিলে Prevention of Corruption Act 1988 আগত আহিছিলে নহয় মটৰ ভেহিকেল এক্টখন আহিছিলে ৰাইট সেই মটৰ ভেহিকেল এক্টখনে 2019 চনত আকৌ এমেণ্ডমেণ্ট কৰা হৈছিলে য'ত আমাৰ গুড সামাৰিটান তেওঁলোকক এনকাৰেজ কৰিছিলে যাতে তেওঁলোকে যদি ক'ৰবাত এক্সিডেণ্ট হোৱা দেখে তেওঁলোকে সেই এক্সিডেণ্ট হোৱা মানুহজনক সহায় কৰক হস্পিটেললৈ যাওক এম্বুলেঞ্চ মাতক পুলিচৰ ইমান এটা ডিষ্টাৰ্ব নাপায় তেনেকুৱা ধৰণৰ তেওঁলোকক উল্টাকৈ ৰিৱাৰ্ডহে দিব ৰাইট এইবোৰ পৰা মনত ৰাখিব লাগিব একদম মুখৰ আগত থাকিব লাগিব কথা By promoting transparency through effective implementation of RTI এখন কেতিয়া আহিছিলে 2005 আহিছিলে In full earnest and especially the proactive disclosure, then public official would be more careful to function strictly according to the spirit of law and constitution. ঠিক আছে RTI আমি মাৰি থিব লাগিব প্ৰত্যেকটো মিনিষ্ট্ৰীয়ে কামবোৰ ভালকৈ কৰিছে নে নাই MLA ফাণ্ডবোৰ MP ফাণ্ডবোৰ তাৰ পইচাবোৰ ক'ত কি খৰচ হৈছে যোগ্যজনে পাব্লিক যিবোৰ ৱেলফেয়াৰ স্কিম আছে তাৰ সুবিধাবোৰ পাইছে নাই চাকৰি কৰা মানুহে বোলে প্ৰধানমন্ত্ৰী আৱাস যোজনা পাই আছে চাকৰি কৰা মানুহে বোলে অৰুণোদয় স্কিম পাই আছে তেনে কেনেকৈ হ'ব যিখিনি নিডি পিপল আছে ডিসএডভান্টেজ কমিউনিটি আছে তেওঁলোককে এইবোৰ সুবিধা দিব লাগে যাতে তেওঁলোকে সমাজত আগুৱাই হওক বেছিক যিখিনি সাৰ্ভিস আছে সেইখিনি সুবিধাখিনি লাভ কৰক ৰাইট সেইবোৰ আমি চকু দিব লাগিব গতিকে আমি নাগৰিক হিচাপে এজন সুদক্ষ নাগৰিক হ'ব লাগিব সজাগ জনতা হ'ব লাগিব জনতা যিনে শুই থাকে তেনেহ'লে গভৰ্ণমেণ্টে ৰজা হৈ পেলাই গোটেই দেশ লুটিপুটি খাই শেষ কৰিব গতিকে আমি পঢ়া শুনা কৰি এডুকেটেড ৱেল এডুকেটেড সুশিক্ষাৰে শিক্ষিত সজাগ জনতা হ'ব লাগিব আমি নহ'লে যিমানখিনি পাৱাৰ আমি কনষ্টিটিউচনে এই গভৰ্ণমেণ্টক দি থৈ দিছে পাব্লিক অফিচিয়েলবিলাকক দি থৈ দিছে তাৰ যিনি সৎ ব্যৱহাৰ নকৰে তেন্তে আমাৰ দেশ ৰখাতলৈ যাব The independence and effective role of judiciary is crucial for upholding the rule of law in India. Thus, various steps like memorandum of procedure, e-courts, among others, should be promoted. So, judiciary এটা active role ল'ব লাগিব কাৰণ balance power যিটো dynamics আছে ষ্টেটৰ যিকেইটা অৰ্গেন আছে বা গভৰ্ণমেণ্টৰ যিকেইটা অৰ্গেন আছে লেজিসলেটিভ এক্সিকিউটিভ আৰু জুডিচিয়াৰী সিহঁতৰ মাজত যিটো পাৱাৰ ডাইনামিক্স আছে সেইটো বেলেঞ্চত ৰাখিব লাগিব লেজিসলেটিভ আৰু এক্সিকিউটিভৰ একশ্যনবিলাকত জুডিচিয়াৰী চকু দিব লাগিব ঠিক আছে সেইকাৰণে জুডিচিয়াৰী ইণ্ডিপেণ্ডেণ্ট হোৱাটো খুবেই জৰুৰী হয় ইণ্ডিপেণ্ডেন্স অফ জুডিচিয়াৰী সেই কনচেপ্টটো আমাৰ কনষ্টিটিউশ্যন ক'ৰ পৰা লৈছিলে বাৰু কোনখন দেশৰ সংবিধানৰ পৰা লৈছিলে ইণ্ডিপেণ্ডেন্স অফ জুডিচিয়াৰী ইউএছএৰ পৰা লৈছিলে আমাৰ জুডিচিয়েল ৰিভিউ কনচেপ্টটো ইউএছএৰ পৰা লোৱা আমাৰ কাৰণ আমাৰ গোটেই কনষ্টিটিউশ্যনখন বহুত কেইখন কনষ্টিটিউশ্যন য'ত বহুত ভাল প্ৰেক্টিছ আছে সেইবোৰ একলগ কৰি পেলাই আমাৰ কনষ্টিটিউশ্যনখন বনাইছে গোটেই ৱৰ্ল্ডত যিমান বেষ্ট প্ৰেক্টিছ আছে কনষ্টিটিউশ্যনবিলাকত সেইবোৰ পঢ়িছে ড্ৰাফটিং কমিটিয়ে তাৰ কনষ্টিটিউশ্যন এছেম্বলি সেইবোৰ ষ্টাডি কৰিছে প্ৰত্যেকখন দেশৰ কনষ্টিটিউশ্যন আৰু আমাৰ ইণ্ডিয়াত খাপ খোৱাকৈ যিবোৰ ইম্পৰ্টেণ্ট প্ৰভিজন আছে সেইবোৰ আমি লৈ লৈছোঁ লৈ পেলাই আমাৰ কনষ্টিটিউশ্যনখন বনাইছোঁ সেইকাৰণে আমাৰ কনষ্টিটিউশ্যনখন সেই তেতিয়া আমি 1949ত 26 নৱেম্বৰত আমি এডপ্ট কৰিছিলোঁ 1950 26 জানুৱাৰী ইনেক্ট কৰিছিলোঁ বা এনফ'ৰ্চ কৰিছিলোঁ তেতিয়াৰ পৰা আমাৰ এতিয়ালৈকে সেইখন কনষ্টিটিউশ্যনে চলি আছে সেইকাৰণে আৰু টাইম টু টাইম সেইটো এমেণ্ডমেণ্টটো কৰিব পাৰি সেইকাৰণে তাক লিভিং ডকুমেণ্ট বুলি কোৱা হয় ৰাইট The final expression of accountability in a democracy is through the medium of periodic elections, which is an instrument for punishing and rewarding the government of the day, and therefore serves as an ultimate instrument of accountability. The electoral reforms and democratic maturity of people is the ultimate bulwark of accountability. So accountability final expression বুলি কি কৈছে ইয়াত যে
পিৰিয়ডিক ইলেকশ্যনটো হৈ আছে, ঠিক আছে। ইলেকশ্যন যদি নহয় ক'ৰবাত, তেন্তে কি হ'ব? এটা পাৰ্টিয়ে গভৰ্ণমেণ্ট ফৰ্ম কৰিব, সিয়ে একদম বছৰ ধৰি ৰাজ কৰি থাকিব, দেশখন চলাই থাকিব। আৰু এটা পাৰ্টি যেতিয়া ইমান দিন ধৰি পেলাই দেশ চলাব, তেন্তে তাত কাৰাপশ্যন হোৱাৰ চান্সটো বহুত বেছি। গতিকে আমি বেলেগবোৰ পলিটিকেল পাৰ্টিকো চান্সটো দিব লাগে, ঠিক আছে। এতিয়া যেতিয়া পোনপ্ৰথমে কোনোবা এটা পলিটিকেল পাৰ্টিয়ে গভৰ্ণমেণ্ট ফৰ্ম কৰিব, অভিয়াছলি সিহঁতে ভাল কাম কৰিবৰ কাৰণে চাব। কাৰণ সিহঁতে এনেকুৱা আৰু চান্স এটা যে পালোঁ গভৰ্ণমেণ্ট ফৰ্ম কৰিবৰ কাৰণে, গতিকে আমি যাতে আকৌবাৰ গভৰ্ণমেণ্ট ফৰ্ম কৰিব পাৰোঁ 5 বছৰ পিছত, গতিকে আমি এতিয়াৰ পৰা ভাল কাম কৰিব লাগিব। সেই জজটো, সেই জিলটো থাকে। কিন্তু লাহেকৈ যেতিয়া নেক্সট বাৰু জিকি গ'ল, তাৰপিছত বাৰু জিকি গ'ল, তাৰপিছত আৰু তেওঁলোক মানে অকণমান অহংকাৰ ভাৱ এটা আহিছে, এই বেলেগ একো পলিটিকেল পাৰ্টি নাই, আমি এইচোন গভৰ্ণমেণ্ট ফৰ্ম কৰোঁ, আমি সৰ্বা। সেই ভাৱটো আহি গ'লে তেতিয়া আমাৰ জনতাই গম পাব লাগিব যে সিহঁতৰ ভাল কাম কৰা দিন গ'ল আৰু এতিয়া সিহঁতে কাৰাপশ্যন কৰিব। গতিকে আমি বেলেগ এটা পলিটিকেল পাৰ্টি পিনে এতিয়া চাব লাগে। আৰু বেলেগ এটা পলিটিকেল পাৰ্টি সেই 10-15 বছৰ ধৰি সিহঁতে ডিপ্ৰাইভ হৈ আছে, গভৰ্ণমেণ্ট ফৰ্ম কৰিব পৰা নাই। তো সিহঁতে এইটোৱে ভাবি আছে যেনে তেনে গভৰ্ণমেণ্টটো ফৰ্ম কৰোঁ। গভৰ্ণমেণ্টটো ফৰ্ম কৰাৰ পিছত সিহঁতে আকৌ নিজৰ পাৱাৰটো হেৰুৱা এটা ভয় থাকিব। আমি যদি ভাল কাম নকৰোঁ, তেনেহ'লে আকৌ আমি গভৰ্ণমেণ্ট ফৰ্ম কৰিব নোৱাৰিম, আকৌ অপজিশ্যন পাৰ্টিলৈ গুচি যাব লাগিব। গতিকে সিহঁতে আকৌ ভাল কাম কৰিব। সেই তেনেকৈ কামবোৰ চলি থাকিব। ডেম'ক্ৰেচি সেইকাৰণে কয় ডেম'ক্ৰেচি লাহে লাহে হয় বস্তুবোৰ। চাইনাত এতিয়া এইটো সিহঁতৰ কমিউনিষ্ট প্ৰেক্টিছ কৰে, এইটো চাইনিজ কেৰেক্টাৰিষ্টিক, ৰাইট। চৰকাৰে চব কণ্ট্ৰল কৰে, নিজৰ প্ৰপাৰ্টি বুলিবলৈ একো নাই। চৰকাৰে ঘৰ বনাই দিব, তুমি তাত থাকিব লাগে, নিজৰ প্ৰপাৰ্টি একোৱেই নাই তোমাৰ, ৰাইট। তো তাত কামবোৰ সোনকালে হয়। আমাৰ ইয়াত ডেম'ক্ৰেচিত তেতিয়া তুমি ৰাস্তা এটা বনাব যাবা, জংঘলৰ মাজেদি যাব, জংঘল কাটিব নোৱাৰা, ট্ৰাইবেল ৰাইটছৰ কথা আহি যাব, ৰাইট। তাৰপিছত আকৌ লেণ্ড একুৱাইজেশ্যন চবচে ডাঙৰ প্ৰব্লেম। মানুহৰ ঘৰৰ মাজেদি যদি ৰাস্তা এটা গুচি যায় কি হ'ব? তুমি এতিয়া নিজৰ বাজেট বচাবৰ কাৰণে ৰাস্তাটো তেৰা বেকা কৰা হ'লে এনেকৈ চিধা ৰাস্তা এটা মাৰি দিছা মেপত, কিন্তু দেখিছা বহুত গাঁৱৰ মাজেদি গুচি যাব, বহুত মানুহৰ ঘৰ ভাঙিব। আৰু সিহঁতক কম্পেনচেশ্যন দিব লাগিব। সিহঁতে আকৌ কোৰ্টত কেছ দিলে, সেইটোতো গ'লেই, আৰু ডিলে হৈ যাব প্ৰজেক্টটো। তো সেইকাৰণে ডেম'ক্ৰেচিত কামবোৰ লাহে লাহে হয়। আৰু প্ৰত্যেকটো গভৰ্ণমেণ্টে পলিটিকেল পাৰ্টি যেতিয়া গভৰ্ণমেণ্ট ফৰ্ম কৰিব, সিহঁতে অলপ ভাল কাম কৰি যাব, ৰাইট। আৰু তেনেকৈ উন্নতি হৈ গৈ থাকিব। সেইকাৰণে ডেম'ক্ৰেচিয়ে আমাৰ এতিয়া কয় দেখোন মাদাৰ অফ লাৰ্জেষ্ট ডেম'ক্ৰেচি, ৰাইট। গতিকে আমাৰ ডেম'ক্ৰেচি তেতিয়া আহিলে, এতিয়াও আমাৰ বৰ্তিয়ে আছে। আৰু এতিয়াহে গৈ পেলাই স্বাধীনতাৰ 78 ইয়েৰ্ছৰ পিছতহে আমাৰ এতিয়া অকণমান ইকনমি ভাল হৈছে, ঠিক আছে। ইকনমি ভাল হৈছে ইন দ্য চেন্স আমি এতিয়া ৱৰ্ল্ডৰ 4th লাৰ্জেষ্ট ইকনমি হয়, কিন্তু আমাৰ পাৰ কেপিটা ইনকামটো বহুত কম এতিয়াও। মানুহৰ লিভিং ষ্টেণ্ডাৰ্ডটো এতিয়াও বহুত ল' হৈ আছে। ইনকাম ইনকুৱেলিটি বহুত বাঢ়ি গৈ আছে, কিন্তু এইটো ডেভেলপিং ইকনমিৰ এটা কেৰেক্টাৰিষ্টিক হয় যে ডেভেলপিং ইকনমি যেতিয়া ডেভেলপ ইকনমি ষ্টেজলৈ গৈ থাকে, তেতিয়া ইনকুৱেলিটি কমাত বাঢ়ি গৈ থাকে। আৰু যেতিয়া ডেভেলপ ইকনমিৰ ষ্টেটাছ পাই যায়, তেতিয়া ইনকুৱেলিটিটো নিজে নিজে কমি গুচি যাব, ঠিক আছে। তো ইনকুৱেলিটি আমি দেখিবলৈ পাইছোঁ। ধনী মানুহ ধনী হৈ গৈ আছে, দুখীয়া মানুহ দুখীয়া হৈ গৈ আছে, ৰাইট। তথাপিও আমি চেষ্টা কৰিব লাগিব যাতে সেই দুখীয়া মানুহখিনিকো আমি সমাজত অকণমান ভাল সুবিধা দিব পাৰোঁ, বেছিক যিবোৰ ছাৰ্ভিচ আছে সেইবোৰ দিব পাৰোঁ, আৰু তেওঁলোকেও যাতে সমাজত আগুৱাই লৈ আহিব পাৰোঁ। এইবোৰ ভিজন লৈ আমি ছাৰ্ভিচত এণ্ট্ৰি কৰিব লাগিব, তেতিয়াহে আমাৰ অফিচাৰ হোৱা মতলবটো সাৰ্থক হ'ব। ইলেক্ট'ৰেল ৰিফৰ্মো আনিব লাগিব, ইলেক্ট'ৰেল ৰিফৰ্ম, ৰাইট। আৰুতো কৈছিলে মানে ডেম'ক্ৰেচি ইজ এ ৱৰ্ষ্ট ফৰ্ম অফ গভৰ্ণমেণ্ট, কিন্তু যেতিয়ালৈকে বেলেগ ফৰ্ম বিচাৰি নাপাওঁ তেতিয়ালৈকে এইটোৱে বেষ্ট বুলি ভাবি আমি চলাই যাব লাগিব। সেইটো হৈছে উইনষ্টন চাৰ্চিলে কৈছিলে, UK প্ৰাইম মিনিষ্টাৰ। তেখেতে কৈছে ডেম'ক্ৰেচি ইজ এ ৱৰ্ষ্ট ফৰ্ম অফ গভৰ্ণমেণ্ট, কিন্তু বেলেগ যেতিয়ালৈকে বিচাৰি নাপাওঁ এইটোৱে বেষ্ট বুলি কৈছিলে। গতিকে আমি ইলেক্ট'ৰেল ৰিফৰ্ম কিছুমান আনি থাকিব লাগিব। লগতে যিহেতু মানুহে ভোট দিব, গতিকে পলিটিকেল পাৰ্টিবিলাকে গমেই পোৱা ইলেকশ্যনৰ আগতে ধুনীয়াকৈ ব্ৰেইন ৱাছ কৰিবৰ কাৰণে আহি যাব। মেনিফেষ্ট'ত আমুক কৰিম বুলি কয়, কিন্তু নাই। এতিয়া 2019 চনতে কৈছিলে, 2024 চনতো ক'লে যে অসমৰ 6টা জনজাতিক ST মৰ্যাদা দিব, আজিলৈকে খা খবৰ একো নাই। সেইকাৰণে ইমান ডাঙৰ সমদল উলিয়াই পেলাই তাৰ এগেইনষ্টত প্ৰতিবাদ কৰিছে যে মুখেৰে কোৱা কথা এতিয়ালৈকে ৰখাব কিয় পৰা নাই, ৰাইট। সেই মানুহক টোপ এটা দি থাকে, এইটো কৰিম আমুক কৰিম তামুক কৰিম, তেনেকৈ মানে
ভোটটো পাবলৈ সক্ষম হয় গতিকে মানুহবিলাকো মানে পঢ়া শুনা হ'ব লাগিব শিক্ষিত হ'ব লাগিব তেতিয়াহে তেওঁলোকক ইমান সহজে মানে ব্ৰেইন ৱাছ কৰিব নোৱাৰিব আৰু তেওঁলোকে নিজৰ বিবেকেৰে ভোটদান কৰিব আৰু যোনো যোগ্য হয় পলিটিকেল পাৰ্টি সি ইলেকশ্যন জিকিব গভৰ্ণমেণ্ট ফৰ্ম কৰিব মানুহৰ কাৰণে ভাল কাম কৰিব ঠিক আছে তেনেকুৱা ধৰণৰ কথা তো মানুহবিলাকেও অকণমান মেচিয়ৰ হ'ব লাগিব শিক্ষিত হ'ব লাগিব নহ'লে এতিয়া ভেড়াৰ মাজততো শিয়ালে সিংহ থাকে ন তো ভেড়াৰ মাজত শিয়ালে সিংহ গতিকে আমি ভেড়াবোৰ আমি নিজে সিংহ হ'ব লাগিব সিংহ মাজত থাকিলেহে কামটো সিজিব টাইপছ অফ একাউণ্টেবিলিটি কেনেকুৱা ধৰণৰ টাইপছ আছে চাওঁ হৰাইজণ্টেল একাউণ্টেবিলিটি ভাৰ্টিকেল একাউণ্টেবিলিটি পলিটিকেল একাউণ্টেবিলিটি ছ'চিয়েল একাউণ্টেবিলিটি Horizontal accountability is the capacity of state institution to check exploitation by other public agencies and branches of the government. তো গভৰ্ণমেণ্টৰ বহুত ব্ৰাঞ্চ আছে বহুত মিনিষ্ট্ৰী আছে বহুত ডিপাৰ্টমেণ্ট আছে পাব্লিক এজেঞ্চি আছে সেইবিলাকে কিবা এক্সপ্লইটেশ্যন চলি আছে নেকি কিবা এক্সপ্লইটেশ্যন কৰি আছে নেকি সেইবোৰ আমি চেক কৰিব লাগিব সিহঁতৰ পাৱাৰটো আমি চেক কৰি ৰাখিব লাগিব বেলেঞ্চ কৰি ৰাখিব লাগিব তাৰ কাৰণে কিছুমান ষ্টেট ইনষ্টিটিউশ্যনে মানে তাৰ ওপৰত তদাৰক কৰি ৰাখে এটা লোকপাল বিলখন সেইকাৰণে আনিছিলে লোকপাল লোক আয়ুক্ত আনিছে যাতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ কাৰাপশ্যন যাতে নকৰে গভৰ্ণমেণ্টৰ লগত জড়িত মানুহবিলাকে তাৰ পৰা চকু ৰাখিব ED CBI সেইকাৰণে ফৰ্ম কৰিছিলে এইবোৰ এক্সটাৰ্নেল আউটছাইড দ্য এক্সিকিউটিভ পাৰ্লিয়ামেণ্ট জুডিচিয়াৰী লোকপাল কম্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল কেগে চাব বাজেটত যিখিনি বস্তু আমি উত্থাপন কৰিছিলোঁ য'ত আমি ফাণ্ডখিনি এল'কেট কৰিছিলোঁ সেই ফাণ্ডখিনি প্ৰপাৰ ইউজ হৈছেনে নাই সেইখিনি চাব প্ৰপাৰ ইউটিলাইজেশ্যন হৈছেনে নাই সেইবোৰ ৰাখিব সেইবোৰ হিচাপ ৰাখিব লোকপাল আছে জুডিচিয়াৰীও চেক কৰি থাকিব পাৰ্লিয়ামেণ্টত আমাৰ অপজিশ্যন পাৰ্টীয়ে গভৰ্ণমেণ্টক একাউণ্টেবল কৰি তুলিব চেণ্ট্ৰেল ভিজিলেঞ্চ কমিশ্যনো আছে CVC কৰাপশ্যন এগেইনষ্টত সিহঁতে নিজৰ কামবোৰ কৰি যাব Internal within the executive superior officers, reward and punishment, disciplinary procedures. কোনোবা এজনী কিবা ভাল কাম কৰিছে গভৰ্ণমেণ্টৰ ভিতৰত থাকি পেলাই তাৰ ৰিৱাৰ্ড দিব বেয়া কাম কৰিছে পানিছমেণ্ট দিব ডিচিপ্লিনাৰী একশ্যন ল'ব ৰাইট পাৰফৰ্মেঞ্চ মেনেজমেণ্ট ছিষ্টেম ইণ্টাৰনেল অডিট গ্ৰিভেন্স ৰিডেচেল মেকানিজম চিটিজেনে যদি কিবা প্ৰব্লেম পাইছে তাৰ প্ৰত্যেকটো মিনিষ্ট্ৰী ডিপাৰ্টমেণ্টতে গ্ৰিভেন্স ৰিডেচেল মেকানিজম ৰাখিব লাগে ৰাইট গভৰ্ণমেণ্টৰ পৰা ফিডবেক ল'ব লাগে Vertical accountability are the means through which standards of good governance are enforced by the citizens, mass media and civil society on the bureaucrats. Parliament is also an important forum for vertical accountability. তো সেইটোৱে কৈছে ভাৰ্টিকেল একাউণ্টেবিলিটিৰ ক্ষেত্ৰত যে ইয়াত কি কৰিব মিডিয়াই তোমাক কি কৰিব লাগিব একাউণ্টেবল কৰি তুলিব লাগিব মিডিয়াই কুৱেশ্যন কৰিব লাগিব গভৰ্ণমেণ্টক যে আপোনালোকে কি কাম কৰিলে এইটো মিডিয়াৰ কামেই সেইটো গভৰ্ণমেণ্টক এনচাৰেবল কৰি তোলা কিন্তু আজিকালি মিডিয়াবিলাকো কাৰাপ্ট হৈ গৈছে TRP পিছত দৌৰি থাকে গভৰ্ণমেণ্টৰ মানে কাঠপুতলি হৈ গৈছেগৈ ৰাইট তো গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ এতিয়া ঘূনে খাইছে Political accountability refers to the accountability that is established in the form of individual ministerial responsibility. প্ৰত্যেকজন মিনিষ্টাৰ কিছুমান নহয় কিছুমান ৰেছপঞ্চিবিলিটি আছে তেওঁলোকেও নিজৰ কামবোৰক লৈ একাউণ্টেবল হ'ব লাগিব Social accountability it is the society driven horizontal accountability that relies on civic engagement and ordinary citizens and civil society organization participate directly or indirectly to enforce accountability of official তো এতিয়া আমাৰ কথালৈ আহি গ'ল যে আমি চিটিজেনবিলাক আমি নাগৰিকবিলাকে আমি কুৱেশ্যন কৰিব লাগিব যে আপুনি অফিচাৰ হৈ পেলাই নিজৰ কামটো কিয় কৰা নাই নিজৰ ডিউটিটো কিয় কৰা নাই আপুনি আমি কুৱেশ্যন কৰিব লাগিব ছ'চাইটিৰ মানুহবিলাকে চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যনবিলাকে ঠিক আছে আমি কুৱেশ্যন কৰিব লাগিব তাৰ ওচৰত আহিব ইনষ্টিটিউশ্যন এণ্ড মেকানিজমছ ডেট এনচিয়'ৰ্ছ একাউণ্টেবিলিটি তাতনো কি কি আছে আমি চাওঁ এতিয়া একাউণ্টেবিলিটি এনচিয়'ৰ কৰিবৰ কাৰণে আমি এতিয়া কেনেকৈ কৰিম এতিয়া একেখিনি কথাই কৈছে মিডিয়াৰ কথা কৈছে চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যনৰ কথা কৈছে পাৰ্লিয়ামেণ্টৰ কথা কৈছে জুডিচিয়েৰী কেগ
চিভিল চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন ৰাইট সেইবোৰ কথা CBI পুলিচ ইণ্টাৰনেল অডিট গভাৰ্নেন্স চিষ্টেম ইমপ্লিমেণ্টেশ্যন অফ প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট হুইচেল ব্লৱাৰ এক্ট দেন চিটিজেন চাৰ্টাৰ সেইখিনিৰ জৰিয়তে আমি কি কৰিম একাউণ্টেবিলিটিটো আমি এনচিয়'ৰ কৰিব পাৰিম গভৰ্ণমেণ্টৰ ভিতৰত ঠিক আছে RTIৰ জৰিয়তে সেইখিনি চিগনিফিকেন্স অফ একাউণ্টেবিলিটি এণ্ড গভাৰ্নেন্স এইখিনি আমি পঢ়িছোঁ তথাপিও এবাৰ আমি চাই দিছোঁ গভাৰ্নেন্সতনো একাউণ্টেবিলিটি কিয় লাগে ডেম'ক্ৰেটিক গভাৰ্নেন্স একাউণ্টেবিলিটি এনচিয়'ৰ্ছ ডেম'ক্ৰেটিক গভাৰ্নেন্স ইন দ্য কাণ্ট্ৰি where officials are directly or indirectly responsible to the people and not only to the superiors only. তো ডেম'ক্ৰেটিক গভাৰ্নেন্সৰ কথা কৈছে আমাৰ গভাৰ্নেন্সটো অকণ ডেম'ক্ৰেটিক হ'ব মানে আমি এতিয়া পাব্লিক ছাৰ্ভেণ্টবিলাক কি হ'ব লাগিব পাব্লিক ছাৰ্ভেণ্ট নামটোতে লিখা আছে চিটিজেনবিলাকৰ নাগৰিকবিলাকৰ পাব্লিকৰ আমি ছাৰ্ভেণ্ট হয় কিন্তু যেতিয়াই ছাৰ্ভিচত সোমাই যাব ছিষ্টেমত সোমাই যাব তেতিয়া সেইটো উল্টা হৈ যায় তেতিয়া পাব্লিক ছাৰ্ভেণ্টৰ সলনি পলিটিকেল লিডাৰৰ ছাৰ্ভেণ্ট হোৱা দেখিবলৈ পোৱা যায় ঠিক আছে ভাল জেগাত পষ্টিং পাওক ভাল জেগাত ভাল পষ্টত প্ৰমোশ্যন হওক সেইবোৰ আশাতে মানে কি হয় MP MLA লগত ভাল গেহৰা দস্তি কৰিব গৈ পেলাই পাব্লিক ইণ্টাৰেষ্ট ক'বাতে থাকে পাব্লিক ছাৰ্ভেণ্ট ক'বাতে থাকে সেই পলিটিকেল লিডাৰৰ ছাৰ্ভেণ্টহে হোৱা দেখিবলৈ পোৱা যায় তো তাত ডেম'ক্ৰেটিক গভাৰ্নেন্স হ'ল জানো নাই নহয় তুমি পাব্লিকৰ কাৰণে কাম কৰিব লাগিব তেতিয়াহে তাত ডেম'ক্ৰেচিটো জীয়াই থাকিব ডেম'ক্ৰেটিক গভাৰ্নেন্স হ'ব সেইকাৰণে কৈছে যে একাউণ্টেবিলিটি সেই ভেলুটো থাকিলে সেইখিনি গুণ থাকিলে পাব্লিক ছাৰ্ভেণ্টবিলাক কি হ'ব মানুহৰ প্ৰতি ৰেছপনচিবল হ'ব আৰু তেওঁলোকৰ ৱেলফেয়াৰৰ কাৰণেহে কাম কৰিব না কি তেওঁলোকৰ পলিটিকেল লিডাৰবিলাকৰ কাৰণে কাম নকৰে পাব্লিক ট্ৰাষ্ট accountability ensures officials are made answerable for their actions for any wrongdoing বেয়া কাম কৰিলে তাৰ কাৰণে তুমি answerable হ'ব লাগিব একাউণ্টেবিলিটি সেইকাৰণে থাকিব লাগিব সেইটো আমি প্ৰমোট কৰিব লাগিব এতিয়া সেইটো আমি প্ৰমোট কৰা বস্তুৱে সেইটো এনেকুৱা নহয় ধৰা বন্ধা নিয়ম তেনেকুৱা নাই আৰু এতিয়া ঠিক আছে সেইটো এটা প্ৰেক্টিছ টাইপ মানে তুমি যেন প্ৰেক্টিছ কৰি থাকা যে তই ভাল কাম কৰিলে তোৰ ৰিৱাৰ্ড দিম বেয়া কাম কৰিলে তোক পানিছমেণ্ট দিম আৰু তই একাউণ্টেবল হ'ব লাগিব সেই একাউণ্টেবল হোৱা কুৱেশ্যন কৰা এনচাৰেবল কৰি তোলা সেইটো এটা প্ৰেক্টিছ হয় সেইটো আমি প্ৰেক্টিছটো বৰ্তাই ৰাখিব লাগিব এটা সময়ত প্ৰেক্টিছ কৰা নাইকিয়া হৈ গ'ল নতুনকৈ ডিচিজন আহিছে তো মানুহখিনিয়ে প্ৰথম এমাহ দুমাহ খুব কুৱেশ্যন কৰি থাকে ছাৰ এইটো হোৱা নাই আমুকটো হোৱা নাই এইখিনি কি হ'ল আমুকটো কি হ'ল তাৰপিছত আৰু লাহে লাহে মানুহে বাদ দিলে আৰু কুৱেশ্যন কৰিবৰ কাৰণে তো সেই প্ৰথম এমাহ দুমাহত ডিচিটো একদম পূৰা ভালকৈ কাম কৰি আছে মানে মানুহবিলাক ইমান তদাৰক ইমান সজাগ গতিকে সি নিজৰ কৰ্তব্যত গাফিলতি কৰা নাই কিন্তু যেতিয়া মানুহে কুৱেশ্যন কৰা বন্ধ কৰি দিব এনচাৰেবল কৰি তোলা বন্ধ কৰি তুলিব তেতিয়া সি লাহেকৈ হ'ব মানুহে খবৰ নাই মোৰনো কি আৰু হৈ থাকিব লাহে লাহে কামটো কৰিম আৰু তো কৰ্তব্যত গাফিলতি আহি যাব কিয় কাৰণ সেই মানুহটো এতিয়া এনচাৰেবল নহয় মানুহে তাক কুৱেশ্যনো নকয় তাক নুসুধেও আগতে ইমানখিনি তদাৰক কৰি আছিলে সেইকাৰণে নিজৰ কামটো ভালকৈ কৰি আছিলে ৰাইট আৰু যিয়ে একাউণ্টেবল হয় যিবোৰ অফিচাৰ সেই মানুহে মানে সেইবোৰ অফিচাৰক ভাল পায় মানে কিবা এটা বেয়া কাম হ'ল ডিচিজন আহিছে আহি পেলাই পাব্লিক এপলজি এটা দিছে যে মই ডিচিশ্যনটো ল'লোঁ বা একশ্যনটো ল'লোঁ মই ভালৰ কাৰণে লৈছিলোঁ মোৰ ইণ্টেনশ্যনটো ভাল আছিলে কিন্তু কনচিকুৱেঞ্চটো বেয়া হ'ল তাৰ কাৰণে মই আপোনালোকৰ আগত ক্ষমা প্ৰাৰ্থী আৰু মই মোৰ নিজৰ ভুলটো মানি লৈছোঁ আৰু সেইটো শুধৰাবৰ কাৰণে মই চেষ্টা কৰিম সেই বুলি কৈ দিয়ালৈকে মানুহে মানে তেওঁৰ প্ৰতি এটা চফ্ট কৰ্ণাৰ এটা আহি যায় তো মানুহৰ বিশ্বাসটো জিকিবলৈ অতি সহজ হৈ পৰে সেইকাৰণে পাব্লিক ছাৰ্ভেণ্টবিলাকে অফিচাৰবিলাকে মানুহৰ যদি বিশ্বাসটো জিকিবলৈ আছে তেন্তে একাউণ্টেবিলিটি তেওঁ থাকিব লাগিব আৰু যেতিয়া মানুহৰ বিশ্বাসটো জিকি যায় তেতিয়া মানুহে তেওঁক সহায় কৰিব কিবা এটা স্কিম আনিছে তেওঁ ইমপ্লিমেণ্ট কৰিব বিচাৰিছে ৰাইট কিবা এটা মিটিং পাতিছে পৰিৱেশৰ প্ৰতি সজাগতা তেওঁ আনিব বিচাৰিছে সেই মিটিংখনৰ জৰিয়তে তো মানুহে তেওঁক মানুহে ভাল পায় এতিয়া বিশ্বাস কৰে তো মিটিংখনত মানুহ যাব তেওঁ সহায় কৰিব গছপুলি ৰুই দিব ৰাইট তো মানুহৰ পৰা বিশ্বাসৰ লগতে কোঅপাৰেশ্যন পাবলৈ সহযোগিতা পাবলৈ সক্ষম হ'ব তো তোমাৰ কামবিলাক ইজি হৈ যাবনে নাই তোমাৰ যেতিয়া ইমানবোৰ মানুহে তোমাৰ এখন ডিষ্ট্ৰিক্টৰ মানুহে তোমাক সহায় কৰিব তো তুমি ইজিলি তোমাৰ কামবোৰ কৰিব পাৰিবা ইজিলি সেই ডিষ্ট্ৰিক্টখনৰ ইজিলি তুমি কিছুমান চেঞ্জেছ আনিব পাৰিবা পৰিৱৰ্তন আনিব পাৰিবা Clarity. Accountability also requires clear specification of tasks to be performed. Time frame for the tasks and also financial and other resources available at disposal against which an official is held accountable.
This improves governance. তো একাউণ্টেবিলিটি কথা কৈছে একাউণ্টেবিলিটি থাকিবৰ কাৰণে তোমাৰ যিখিনি ফাংচন আছে সেইখিনি ক্লিয়াৰলি মেনশ্যন কৰা থাকিব লাগিব এজন সাৰ্কুল অফিচাৰ হিচাপে ডিসি হিচাপে ব্লক ডেভেলপমেণ্ট অফিচাৰ হওক বা পুলিচ অফিচাৰে হওক তোমাৰ যিখিনি ফাংচন আছে সেইখিনি ক্লিয়াৰলি মেনশ্যন কৰা থাকিব তেতিয়াহে তোমাক একাউণ্টেবল কৰিব পাৰিব যে তইতো নিজৰ ফাংচনটো কিয় কৰা নাই এইটো কামটো তোৰহে দায়িত্ব তই কিয় কৰা নাই কিন্তু সেইখিনি যদি মেনশ্যনে নাথাকে তুমি তাক একাউণ্টেবল কেনেকৈ কৰি তুলিবা গতিকে তাৰ ফাংচনবিলাকৰ প্ৰত্যেকটো পাব্লিক অফিচিয়েলৰ প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ কি জুৰিডিকশ্যন আছে কি ফাংচন আছে সেইটো ক্লিয়াৰলি মেনশ্যন থকাটো খুবেই জৰুৰী নহ'লে তুমি একাউণ্টেবল কৰিব নোৱাৰা কি ক'ব ক'ত লিখা আছে এইটো মোৰ ফাংচনে নহয় এইটো মোৰ কামেই নহয় মই সেইকাৰণে নাই কৰা এইটো তেনে বুলি কৈ দিব তেতিয়া তোমাৰ এনচাৰ নাই Administrative irregularities. Accountability prevents administrative irregularities and improper implementation of government policies and programs, thus helps improve governance. So irregularity বিলাক নাইকিয়া হৈ যাব এডমিনিষ্ট্ৰেশ্যনটো স্মুথ হৈ যাব ষ্ট্ৰীমলাইন হৈ যাব গভাৰ্নেন্সটো ইম্প্ৰুভ হৈ যাব Remedial measures. Accountability ensures that officials are held liable for any wrongdoing and remedial action can be taken. Transparency. Accountability ensures that officials take decision more transparently in order to reduce absolute accountability. This makes citizens stakeholders in governance. তো accountability থাকিলে অফিচাৰবিলাকে কিয়নো জানে এতিয়া মোকতো কুৱেশ্যন কৰিব এই কামটো মই কিয় কৰিলোঁ এই ডিচিশ্যনটো একশ্যনটো মই কিয় ল'লোঁ মোক কুৱেশ্যন কৰিব মানুহবিলাকে ঠিক আছে সেইকাৰণে সেই কামটো কি কৰিব ট্ৰেন্সপাৰেণ্টলি কৰিব সকলোৱে দেখা শুনাকৈ কামটো কৰিব যাতে তাৰ ওপৰত আঙুলি টোৱাব নোৱাৰে তো একাউণ্টেবিলিটি থাকিলে তাৰ কামত ট্ৰেন্সপাৰেঞ্চিও থাকিব ৰাইট তো একাউণ্টেবিলিটি আছে ট্ৰেন্সপাৰেঞ্চি আছে কাৰণ সি সিও ভয় খাই আছে তাৰ ওপৰত কুৱেশ্যন কৰিব গতিকে সি চব কাম মুকলিমূৰীয়াকৈ কৰিব ট্ৰেন্সপাৰেণ্টলি কৰিব Responsibility. It means accountability to oneself. When the accountability turns inward, তো তোমাৰ যিখিনি কাম আছে সেইখিনি তুমি কৰিব লাগিব যদি কৰা নাই তেন্তে তোমাৰ মনটোৱে তোমাক ক'ব লাগিব আৰে এইখিনিতো কাম আছিলে এই কামটোতো আজি কৰিব আছিলে কিয় নকৰিলি গিল ফিল এটা হ'ব না তেনেকুৱা নিচিনা কথা তো নিজৰ ৰেছপন্সিবিলিটি যেতিয়া তুমি ভালকৈ কৰি যোৱা সময়ৰ কামবোৰ সময়ত কৰি যাবা নিজৰ ডিউটিবোৰ কৰি যাবা তেতিয়া তুমি এটা মনৰ ফালৰ পৰা মেণ্টেল ছেটিছফেকশ্যন পাবলৈ সক্ষম হ'বা আৰু সেইটোতো আমাক লাগে যিমানে আমি মেটেৰিয়েলিষ্টিক নহওঁ কিয় মেটেৰিয়েলিষ্টিক প্লেজাৰবিলাক এইটো টেম্পৰেৰী কিন্তু মেণ্টেল প্লেজাৰটো সেইটোহে আচল ছেটিছফেকশ্যন সেইটো লং টাৰ্মৰ কাৰণে থাকিব ইট ইজ এ মৰেল কনচেপ্ট ৱেৰ এ পাৰ্চন ফিলছ এনচাৰেবল টু ওৱান ছেল্ফ ফৰ অল হিজ একশ্যনছ ইভেন ইফ ইট ইজ নট কভাৰ্ড বাই এনি ল It is more enduring than accountability because it is based on ethical reasoning and the person would always do the right thing. তোমাৰ ৰেছপন্সিবিলিটি আছে এই কামটো তুমি কৰিব লাগিব যদি কৰিব পৰা নাই তেনে তুমি নিজকে কুৱেশ্যন আহিব তোমাৰ ফালৰ পৰা মনৰ ফালৰ পৰা আহিব যে কামটো তই কিয় নকৰিলি ঠিক আছে এতিয়া একাউণ্টেবিলিটিটো সেইটো তোমাক বেলেগে ইম্প'জ কৰিব তোমাৰ ওপৰত তোমাক কুৱেশ্যন কৰিব তুমি কিয় কামটো কৰা নাই নিজৰ ডিউটিটো কিয় কৰা নাই সেইটো বেলেগে তোমাৰ ওপৰত কুৱেশ্যন কৰিব কিন্তু ৰেছপন্সিবিলিটি ইজ এ ইনৱাৰ্ড একশ্যন তো মনৰ ফালৰ পৰা আহিব যে বেটা তোৰ কাম তই নিজে কৰিব লাগিছিলে আজিৰ দিনটো তোৰ কাম হ'ব লাগিছিলে কিয় হোৱা নাই এসপ্তাহৰ ভিতৰত মই ছ'চাইটিখন পঢ়ি শেষ কৰিব লাগিছিলে কিয় হোৱা নাই কিয় বেছি টাইম লাগিছে কাৰণ মই গেমিঙত বিজি হৈ আছোঁ গেম খেলিছোঁ ফুৰিবলৈ গৈছোঁ পাৰ্টি কৰিছোঁ মুভি চাই আছোঁ ৱেব ছিৰিজ চাই আছোঁ ৰিল চাই সময়টো বৰবাদ কৰি আছোঁ তো এসপ্তাহৰ কামটো টাৰ্গেট লৈছিলোঁ এসপ্তাহ লাগিলগৈ এমাহ তেনেকুৱা ধৰণৰ কথা তো ৰেছপন্সিবিলিটি যেতিয়া তুমি নিজে গাফিলতি কৰিবা তাত তোমাৰ যিটো গিল্ট হ'ব তাৰ নিচিনা বিষাক্ত একোৱেই নাই The person would always do the right thing even if nobody is there to watch his action. তো একাউণ্টেবিলিটি ক্ষেত্ৰত তোমাৰ একশ্যনবিলাক বেলেগে চকু দি থাকিব কিন্তু ৰেছপন্সিবিলিটিৰ ক্ষেত্ৰত কোনেও তোমাৰ চকু দুটা নাই কিন্তু তথাপিও তুমি নিজৰ কামটো কৰিব লাগিব As he holds himself answerable to oneself. তেতিয়া বেলেগে তোমাক এনচাৰেবল কৰিবলৈ নাহে তুমি নিজে নিজকে এনচাৰেবল কৰি তুলিব লাগিব সেইটোৱে হৈছে ৰেছপন্সিবিলিটি Here the person takes ownership of one's action and decision.
Difference between accountability and responsibility. Responsibility refers to a being in charge of certain duties which are expected to be performed by virtue of being in a certain post or position. যেতিয়া তুমি এটা নিৰ্দিষ্ট পোষ্টত থাকিবা পজিশ্যনত থাকিবা ঠিক আছে তেতিয়া তোমাৰ কিছুমান ডিউটি থাকিব আৰু সেইখিনি তুমি পালন কৰিব লাগিব নিজৰ কৰ্তব্যখিনি পালন কৰিব লাগিব Accountability is one step ahead. It includes answerability. ইয়াতো তুমি নিজৰ ডিউটিখিনি পালন কৰিব লাগিবই তাৰ লগতে ডিউটিখিনি পালন কৰাৰ ক্ষেত্ৰত যদি কিবা খুটি নাটি ৰখি যায় তাৰ কাৰণে তোমাক কিন্তু এনসাৰেবল কৰি তুলিব তো ৰেসপন্সিবিলিটি হ'ল তোমাৰ যিখিনি ডিউটি আছে কৰ্তব্য আছে সেইখিনি তুমি কৰিব লাগিব পালন কৰিব লাগিব আৰু এনসাৰেবিলিটি হ'ল তুমি নিজৰ ডিউটি পালন কৰাত যদি ব্যৰ্থ হৈছা তেন্তে তোমাক কোৱেশ্চন কৰিব এনসাৰেবল কৰি তুলিব Being liable for the outcomes achieved due to performance of the duty. Therefore, accountability can be held on to a person only after the task is done. গতিকে একাউণ্টেবিলিটি ক্ষেত্ৰত কিন্তু কামটো হৈ যোৱাৰ পিছতহে তোমাক একাউণ্টেবল কৰিব পাৰিব কামটো কৰাৰ আগতে কেনেকৈ একাউণ্টেবল কৰিব কামটো কৰিবা কৰাৰ ফলত যদি ভাল তাৰ ফলাফল হৈছে তেনে তোমাক ভাল বুলি ক'ব যদি বেয়া ফলাফল হৈছে তেনে তোমাক কোৱেশ্চন কৰিব তো কামটো হোৱাৰ পিছতহে একাউণ্টেবল আহিব ঠিক আছে Example, a judge is responsible for delivering a judgment, but it is not accountable if the outcomes are not as expected. So, judge এজনৰ ৰেসপন্সিবিলিটি কি ট্ৰায়ালটো হ'ব তেওঁ এটা আনবায়াস জাজমেণ্ট এটা দিব লাগিব কোন ধৰণৰ বায়াস ইম্পাৰ্চিয়েল এটা জাজমেণ্ট দিব লাগিব এটা ৰেসপন্সিবিলিটি কিন্তু সেই জাজমেণ্টটোত হয়তো বেলেগে ভবা ধৰণে আউটকামটো নহ'বও পাৰে ঠিক আছে এটা সেই জাজমেণ্টটোক কিন্তু লৈ পেলাই তেওঁ একাউণ্টেবল নহ'বও পাৰে এট ডিএম ইজ both responsible as well as accountable obviously ডিএম হিচাপে ডিসি হিচাপে ডিস্ট্ৰিক্ট কমিশনাৰ হিচাপে তোমাৰ কিছুমান ৰেসপন্সিবিলিটি থাকিব সেইবোৰ তুমি পূৰ কৰিব লাগিব ঠিক আছে দায়িত্ববোৰ পূৰ কৰিব লাগিব আৰু দায়িত্ব পূৰ কৰাত যদি কিবা গণ্ডগোল হয় তেনে তোমাৰ একাউণ্টেবল কৰি তুলিব এনসাৰেবল কৰি তুলিব কোৱেশ্চন কৰিব ইন ইণ্ডিভিজুৱেলিষ্টিক টাৰ্ম responsibility can also refer to what one expects of oneself or the others to be morally responsible for something it is to be worthy of a particular kind of reaction such as praise or blame in pursuance of the act example helping a destitute is a responsibility of the affluent and empathetic however they cannot be held accountable for not helping them they can be condemned if one wishes to এতিয়া তুমি ৰাস্তা দি গৈ আছা আৰু দুখীয়া মানুহ এটা দেখিছা ভিক্ষা মাগি আছে খাবলৈ পোৱা নাই কিবা এটা দিয়ক বুলি এনেকৈ তোমাক ওচৰ পাজৰ যোৱা মানুহক চিঞৰি কৈ আছে এতিয়া তুমি সেই মানুহৰ প্ৰতি তোমাৰ বেয়া লাগিছে সেইকাৰণে তুমি ধুনীয়াকৈ তাক কিবা এটা কিনি পেলাই খাবলৈ দিছা তুমি তাৰ প্ৰতি অকণমান এম্পেথি ফিল কৰিছা চিম্পেথি ফিল কৰিছা আৰু লাষ্টত কম্পেশ্যনত হৈ পেলাই তাৰ দুখ নিবাৰণৰ কাৰণে কিবা এটা কিনি দিছা ৰাইট তাৰ ওচৰতে আৰু এটা মানুহ গৈ আছে কিন্তু সেই মানুহটো তাত মানে পইচা পাতি নাই মানে ঠিক আছে সেই দিন হাজিৰা কৰা তাও মানে দেখি পেলাই বেয়া লাগিছে মানুহটোলৈ যে মানুহটো ভৰি এখন নাই খাবলৈ কিবা এটা বিচাৰি আহিছে তো তেওঁ ভিক্ষা মাগি আছে তেওঁ বেয়া লাগিছে কিন্তু বেচাই মানে বেয়া লাগিলেও তাক হেল্প কৰিব পৰা নাই মানে কাৰণ তাৰ তাতো পইচা নাই গতিকে সি দিন হাজিৰা কৰি পেলাই যিটো ইনকাম কৰিব নিজৰ পৰিয়াল পোহপাল দিব লাগিব এতিয়া তাৰ তাতে পইচা নাই তাও দেখিবলৈ বেয়া লাগিছে কিন্তু তুমি এতিয়া সেই মানুহটোক কোৱেশ্চন কৰিব নোৱাৰা তই কিয় হেল্প কৰা নাই হয়নে নহয় তো তোৰ ৰেসপন্সিবিলিটি হয়তো তই কিয় কৰা নাই তো তেনেকুৱা ধৰণৰ কথা তো সেইটো কৈছে যে ৰেসপন্সিবিলিটি থাকিলেও বহুকেইটা ক্ষেত্ৰত তোমাৰ একাউণ্টেবিলিটি নাথাকিবও পাৰে ঠিক আছে এতিয়া সেই মানুহজনক কিয় হেল্প কৰা নাই বুলি কৈ তুমি সেই দিন হাজিৰা কৰা মানুহটোক কোৱেশ্চনেবল কৰিব নোৱাৰা ঠিক আছে তো নেক্সট টপিকটো হৈছে গভাৰ্নেন্স গুড গভাৰ্নেন্স এণ্ড ইথিকেল গভাৰ্নেন্স তো এইকেইটা টপিকটোৰ ওপৰতনো কি দি আছে আমি চাওঁ বাৰু একৰ্ডিং টু UNDP United Nations Development Program governance is the exercise of political economic and administrative authority to manage a country's affairs এখন কাণ্ট্ৰিৰ যিখিনি এফেয়াৰ আছে যিখিনি কাম কাজ আছে আৰু সেইখিনি
কৰিবৰ কাৰণে মেনেজ কৰিবৰ কাৰণে গোটেই দেশখন পৰিচালনা কৰিবৰ কাৰণে পলিটিকেল ইকনমিক আৰু এডমিনিষ্ট্ৰেটিভ অথৰিটিটোৱে হৈছে গভাৰ্নেন্স According to the World Bank, good governance refers to the manner in which power is exercised in the management of a country's economic and social resources for development. তো ইয়াত গভাৰ্নেন্সৰ আৰু গুড গভাৰ্নেন্সৰ দুইটাৰ ইয়াত কি দিয়া আছে ডেফিনেশ্যন দিয়া আছে আৰু ডেফিনেশ্যনটো মানে কি হয় তুমি নিজে পঢ়ি বুজি লিখাটো ভাল তাৰ লগতে যদি তুমি এনেকুৱা ধৰণৰ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনবিলাকে দিয়া ডেফিনেশ্যনটো ইউজ কৰা তেন্তে তোমাৰ এনচাৰটো বেছি অথেণ্টিক হৈ যায় ইয়াৰ UNDPয়ে প্ৰথমতে ক'লে গভাৰ্নেন্সৰ ডেফিনেশ্যন এতিয়া ৱৰ্ল্ড বেংকে কৈছে গুড গভাৰ্নেন্সৰ ডেফিনেশ্যন ইয়াত কৈছে গুড গভাৰ্নেন্স ৰেফাৰ্ছ টু দ্য মেনাৰ ইন হুইচ পাৱাৰ ইজ এক্সাৰচাইজড ইন দ্য মেনেজমেণ্ট অফ এ কাণ্ট্ৰিজ ইকনমিক এণ্ড ছ'চিয়েল ৰিচ'ৰ্চেছ ফৰ ডেভেলপমেণ্ট এখন দেশৰ যিখিনি ৰিচ'ৰ্চ আছে ইকনমিকে হওক বা ছ'চিয়েল ৰিচ'ৰ্চে হওক সেইখিনি তুমি ডেভেলপমেণ্টৰ কাৰণে উন্নয়নৰ কাৰণে তুমি কেনেকৈ ব্যৱহাৰ কৰিছা কেনেকৈ মেনেজমেণ্ট কৰিছা আৰু তাৰ ক্ষেত্ৰত তোমাৰ যিখিনি পাৱাৰ দি আছে গভৰ্ণমেণ্টৰ যিখিনি পাৱাৰ আছে সেই উন্নয়নৰ কাৰণে দেশখনৰ উন্নয়নৰ কাৰণে তুমি সেই পাৱাৰটো কেনেকৈ ইউজ কৰিছা সেইটো হৈছে তোমাৰ গুড গভাৰ্নেন্স ঠিক আছে তো দুটা বৰ ধুনীয়া আমি ডেফিনেশ্যন পালোঁ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনে দিয়া সেইকেইটা যদি আমি টুকি ৰাখিব পাৰোঁ মনত ৰাখিব পাৰোঁ আৰু এনচাইটিঙত ইউজ কৰিব পাৰোঁ তেন্তে আমাৰ এনচাৰটো বেছি অথেণ্টিক হৈ উঠিব 8 প্ৰিন্সিপাল অফ গুড গভাৰ্নেন্স বাই ইউনাইটেড নেশ্যন তো ইউনাইটেড নেশ্যনে আমাক কৈছে আমি গুড গভাৰ্নেন্সৰ কি কি 8টাকৈ প্ৰিন্সিপাল পাইছোঁ সেইকেইটানো কি চাওঁ তো কেতিয়াবা কুৱেশ্যনত সুধিব পাৰে যে গুড গভাৰ্নেন্স কি হয় ধুনীয়াকৈ ডেফিনেশ্যনটো দিলা দি পেলাই তাৰ 8টা প্ৰিন্সিপাল যিকেইটা ইউনাইটেড নেশ্যনে দিছে সেইকেইটা মেনশ্যন কৰি দিয়া বাছ প্ৰথম প্ৰিন্সিপালটো হৈছে পাৰ্টিচিপেশ্যন অবভিয়াছলি পলিটিকেল পাৰ্টি এটা ইলেকশ্যনত জিকিব তাৰপিছত গভৰ্ণমেণ্ট ফৰ্ম কৰিব ইলেকশ্যনত জিকিবৰ কাৰণে ইলেকশ্যনত তেওঁলোকে ভোট পাব লাগিব ভোট পাবৰ কাৰণে মানুহে যাব লাগিব ডেম'ক্ৰেটিক প্ৰচেছবিলাকত ইলেকশ্যনত পাৰ্টিচিপেট কৰিব লাগিব ভোটদান কৰিব লাগিব হয়নে নহয় যদি মানুহবিলাকে ডেম'ক্ৰেটিক প্ৰচেছবিলাকত পাৰ্টিচিপেশ্যনে নকৰে তেনে ডেম'ক্ৰেচিজন ফেইলিয়াৰে হৈ যাব তো পাব্লিক পাৰ্টিচিপেশ্যন নিতান্তই জৰুৰী ইয়াত পিপল শুড বি এবল টু ভইচ দেয়াৰ অপিনিয়ন এণ্ড বিকাম পাৰ্ট অফ গভাৰ্নেন্স তো নিজৰ অপিনিয়নটো ৰাখিব পাৰিব লাগিব ইনক্লুডিং মেন এণ্ড ওমেন ভালনাৰেবল ছেকশ্যনছ অফ ছ'চাইটি মতা মানুহেও নিজৰ অপিনিয়ন ৰাখিব পাৰিব মাইকী মানুহেও পাৰিব ভালনাৰেবল ছেকশ্যনেও পাৰিব LGBTQও পাৰিব সকলোৱে পাৰ্টিচিপেট কৰক নিজৰ ভইচটো ৰাখক নিজৰ অপিনিয়নটো ৰাখক ৰাইট গভাৰ্নেন্সৰ এটা অংশ হৈ তোলক ফ'ল' দ্য ৰুল অফ ল impartial enforcement of legal framework and full protection to human rights particularly those of minorities and vulnerable sections তো ৰুল অফ লটো ফ'ল' কৰিবৰ কাৰণে কৈছে ইয়াত ঠিক আছে যিখিনি লিগেল ফ্ৰেমৱৰ্ক আছে সেইখিনি আমি এনফৰ্চমেণ্ট কৰিব লাগিব হিউমেন ৰাইটটো আমি প্ৰটেক্ট কৰিব লাগিব মাইনৰিটিবিলাকৰ ৰাইটবিলাক প্ৰটেক্ট কৰিব লাগিব ভালনাৰেবল ছেকশ্যনক আমি জাষ্টিছ দিব পাৰিব লাগিব কনচেনচাছ ল'ব লাগিব ঠিক আছে আমি চিটিজেনৰ পৰা তেওঁলোকৰ পৰা ফিডবেক ল'ব লাগিব ঠিক আছে কিবা এটা কাম কৰিবলৈ গৈছে সেই কামটো কৰিবলৈ যাওঁতে মানুহৰ পৰা ফিডবেক লোৱা তেওঁলোকৰ লোৱা অপিনিয়নবোৰ মেটাৰ কৰে ৰাইট তো এইবোৰ হৈছে গুড গভাৰ্নেন্সৰ প্ৰিন্সিপাল ট্ৰেন্সপেৰেণ্ট ইট মিনছ ইনাফ ইনফৰমেশ্যন ইজ প্ৰভাইডেড টু পাব্লিক ইন ইজিলি আণ্ডাৰষ্টেণ্ডেবল ফৰ্ম তো গভৰ্ণমেণ্টেনো কিনো কাম কৰি আছে কিবোৰ প্ৰচেছৰ জৰিয়তে কামবোৰ কৰি আছে সেই সকলোবোৰ ইনফৰমেশ্যন পাব্লিকৰ আগত দাঙি ধৰিব পাৰিব লাগিব ঠিক আছে লাগিলে সেইটো তেওঁলোকে পেপাৰে পত্ৰই দিয়ক নিজে আহি পেলাই প্ৰেছ কনফাৰেঞ্চে কৰক বা তেওঁলোকে কিছুমান ৱেব পৰ্টেল আছে তাত সেইবোৰ ইনফৰমেশ্যন প্ৰভাইড কৰক ঠিক আছে প্ৰত্যেকটো মিনিষ্ট্ৰী এটা ৱেব পৰ্টেল আছে ডিপাৰ্টমেণ্টৰ ৱেব পৰ্টেল আছে তাৰ সেই লাগতীয়াল ইনফৰমেশ্যনখিনি পাব্লিকৰ আগত প্ৰভাইড কৰক ঠিক আছে আৰু সেইবোৰ ইজিলি আণ্ডাৰষ্টেণ্ডেবল ফৰ্মত হ'ব লাগিব ৰেছপন্সিভ হ'ব লাগিব ইট মিনছ ৰিড্ৰেছল অফ চিটিজেন গ্ৰিভেন্সেছ চিটিজেনবিলাকে যদি কিবা কমপ্লেইন পাইছে সেইবোৰ আমি এড্ৰেছ কৰিব লাগিব ঠিক আছে চিটিজেন অৰিয়েণ্টেড পলিচি কৰিব লাগিব ঠিক আছে এনভাইৰনমেণ্ট অৰিয়েণ্টেড পলিচি এনভাইৰনমেণ্ট চেণ্ট্ৰিক পলিচি চিটিজেন চেণ্ট্ৰিক পলিচি তেনেকুৱা ধৰণৰ আমি পলিচিবিলাক
সেইটো এপ্ৰ'চ ল'ব লাগিব চিটিজেন চেণ্ট্ৰিক এপ্ৰ'চ এনভাইৰমেণ্টেল চেণ্ট্ৰিক এপ্ৰ'চ টাইমলি ডেলিভাৰী অফ ছাৰ্ভিচেছ ইফেক্টিভ এণ্ড এফিচিয়েণ্ট ইট মিনছ দ্য প্ৰচেছ এণ্ড ইনষ্টিটিউশ্যনছ ৰিজাল্ট ইন অপটিমাম ইউটিলাইজেশ্যন অফ ৰিচোৰ্চেছ এট দেয়াৰ ডিছপ'জেল দেশৰ যিবোৰ ৰিচোৰ্চ আছে সেইবোৰ লিমিটেড আছে গতিকে সেই লিমিটেড ৰিচোৰ্চবোৰৰ আমি ৱেষ্ট কৰিলে নহ'ব প্ৰপাৰ ইউটিলাইজেশ্যন কৰিব পাৰিব লাগিব এফিচিয়েণ্ট হ'ব পাৰিব লাগিব ইফেক্টিভ হ'ব পাৰিব লাগিব ইকুইটেবল এণ্ড ইনক্লুচিভ ইট এনচিয়'ৰ্ছ ডেট ডিফাৰেণ্ট ছেকশ্যনছ ফিল ডেট দে হেভ এ ষ্টেক ইন ইট এণ্ড আৰ নট এক্সক্লুডেড ফ্ৰম দেয়াৰ মেইন ষ্ট্ৰীম তো যিখিনি সমাজৰ ডিছএডভান্টেজ কমিউনিটি আছে ঠিক আছে যিখিনি ভালনাৰেবল ছেকশ্যন পিপল আছে তেওঁলোকক আমি সমাজত সকলো ধৰণৰ সুবিধা প্ৰদান কৰিব লাগিব তেওঁলোককো মেইন ষ্ট্ৰীম ছ'চাইটিত সমান অংশীদাৰ কৰিব লাগিব সমান ষ্টেটাছলৈ আনিবলৈ চেষ্টা কৰিব লাগিব ইকুৱেলিটি আমি প্ৰমোট কৰিব লাগিব তেওঁলোকক জাষ্টিছ দিব লাগিব বেছিক ৰাইটখিনি প্ৰদান কৰিব লাগিব একাউণ্টেবল ইট একনলেজেছ এণ্ড এজিউমছ ৰেছপনচিবিলিটি ফৰ একশ্যন প্ৰডাক্ট ডিচিশ্যন এণ্ড পলিচিছ একাউণ্টেবিলিটি থাকিব লাগিব আমি ৰিচেণ্টলি পঢ়িলোঁ ছ'চিয়েল কেপিটেল এণ্ড গুড গভাৰ্নেন্স ইয়াৰ ওপৰত UPSC 2023 কুৱেশ্যন সুধি গৈছে তো ছ'চিয়েল কেপিটেলৰ বিষয়ে আমি চাওঁ কি হয় ছ'চিয়েল কেপিটেল ৰেফাৰ্ছ টু দ্য নেটৱৰ্কছ ৰিলেশ্যনশ্বিপ ট্ৰাষ্ট নৰ্মছ এণ্ড ভেলিউজ that bind people and communities together, enabling cooperation for mutual benefit. তো ছ'চিয়েল কেপিটেল মানে কি এনেকুৱা ধৰণৰ কিছুমান নেটৱৰ্ক ৰিলেশ্যনশ্বিপৰ কথা হ'ব পাৰে ট্ৰাষ্ট এটা এজন মানুহৰ আনজন মানুহৰ আমি সকলোবোৰ মানুহ একগোট কোনে কিবোৰ বস্তু আমাক একগোট কৰি ৰাখিছে ঠিক আছে হয়তো আমাৰ মাজত বিশ্বাস আছে কিছুমান ছ'চিয়েল নৰ্ম আছে যিবোৰ আমি সকলোৱে ফ'ল' কৰোঁ কিছুমান অধিকাৰ আছে যিবোৰ আমাৰ সকলোৰে আছে ঠিক আছে সেইবিলাকে আমাক কি কৰিছে আমাক একলগ কৰি ৰাখিছে এনেবলিং কোঅপাৰেশ্যন ফৰ মিউচুৱেল বেনিফিট আমি ইজনে সিজনক সহায় কৰিছোঁ সহযোগিতা কৰিছোঁ তাৰো লাভ আছে মোৰো লাভ আছে ছ'চাইটিৰ বেনিফিট আছে ৰাইট তো ছ'চিয়েল কেপিটেল মানে হ'ল ছ'চাইটিৰ যিমানবোৰ মানুহ আছে সেই সকলোবোৰ মানুহে একেলগ থাকি ইটোৱে সিটোক সহায় কৰিছে কোঅপাৰেশ্যন কৰিছে মিউচুৱেল বেনিফিট হৈছে ছ'চাইটিৰ বেনিফিট হৈছে সেইটোৱে ছ'চিয়েল কেপিটেল ঠিক আছে মেইনলি হ'ল ছ'চাইটিত থকা মানুহখিনি সিহঁতৰ মাজত সিমানখিনি ভাতৃত্ববোধ ফ্ৰেটাৰ্নিটি থাকিব লাগিব ইমানখিনি ট্ৰাষ্ট আৰু আণ্ডাৰষ্টেণ্ডিং থাকিব লাগিব যে এইটো সিটোক সহায় কৰিম সমাজৰ উন্নতি হ'ব আমাৰো উন্নতি হ'ব ঠিক আছে ইট ইনক্লুডছ ইনফৰ্মেল নেটৱৰ্কছ লাইক কমিউনিটি গ্ৰুপছ কোনোবা কমিউনিটি গ্ৰুপছে খুলি লৈছে ছেল্ফ হেল্প গ্ৰুপ খুলি লৈছে কোনোবাই এণ্ড ফৰ্মেল ইনষ্টিটিউশ্যনছ লাইক পঞ্চায়ত অৰ চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন পঞ্চায়ত খুলি দিছে হয় নহয় চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন খুলি লৈছে যাতে এইটো সেইটো সহায় কৰিব মিউচুৱেল বেনিফিট লাভ কৰিব সমাজত ট্ৰাষ্ট প্ৰমোট কৰিব আণ্ডাৰষ্টেণ্ডিং বাঢ়িব হাউ ছ'চিয়েল কেপিটেল এনহেঞ্চেছ গুড গভাৰ্নেন্স আৰু ছ'চিয়েল কেপিটেল থকাৰ কাৰণে সমাজত থকা মানুহবিলাকৰ মাজত এইবোৰ বিশ্বাস কোঅপাৰেশ্যন থকাৰ কাৰণে গুড গভাৰ্নেন্সৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সহায় হ'ব অভিয়াছলি এখন ছ'চাইটিৰ মানুহবিলাকৰ মাজত যদি বিশ্বাস আছে ঠিক আছে কোঅপাৰেশ্যন আছে ইটো সিটো সহায় কৰে তেন্তে তাত গুড গভাৰ্নেন্স প্ৰমোট কৰিবলৈ ইজি হ'ব কিবা এটা স্কিম আনিলে এখন ছ'চাইটিত সকলো একগোট হৈ আছে কিবা এটা স্কিম আনিব কৈছে ছ'চাইটিৰ মানুহবিলাকে পূৰা আগুৱাই আহিছে যে এইটো স্কিমটো আনিছে ন এইটো আমি ভালকৈ ইমপ্লিমেণ্ট কৰিম হয় নে নহয় ঘৰে ঘৰে গৈ পেলাই এৱাৰনেছ কৰিছে স্কিমটোৰ বিষয়ে সকলোৱে পাৰ্টিচিপেট কৰিছে তেতিয়াহে স্কিমটো সাফল্যমণ্ডিত হ'ব কিন্তু ছ'চাইটিৰ মানুহবিলাকৰ বোলে অকামিলা ঠিক আছে মিলা প্ৰীতি নাই তো স্কিম আনিছে আমাৰনো কি আহিছে ঠিক আছে তেনেকুৱা ৰকমত থাকিলে কিন্তু সেই স্কিমটো ফ্লপ মাৰিব এতিয়া স্বচ্ছ ভাৰত অভিযান ভাৰতৰ সকলো মানুহে নিজে ভলণ্টিয়াৰলি আগবাঢ়ি আহিলে আমাৰ প্ৰাইম মিনিষ্টাৰ পৰ্যন্ত নিজে ঝাৰু মাৰি পেলাই উদাহৰণ দি দিলে ঠিক আছে তো সকলো মানুহে ভলণ্টিয়াৰলি আগবাঢ়ি আহিলে আৰু সেইকাৰণে কি হ'ল সেই স্কিমটো সফল হ'ল অপেন ডিফিকেশ্যন খোলেমে শৌচালয় বন্ধ হৈ গ'ল ৰাইট role of social capital in good governance participation it encourages citizen engagement in decision making কিবা এটা decision making কৰোঁতে decision এটা লওঁতে citizen বিলাকৰ engagement to
তেওঁলোকৰ অপিনিয়নটো ফিডবেকটো কনচালটেশ্যনটো মেটাৰ কৰে আৰু সেইটো চিটিজেনবিলাকক পাৰ্টিচিপেট কৰিবৰ কাৰণে এনকাৰেজ কৰে একাউণ্টেবিলিটি কমিউনিটি মনিটৰিং এনচিয়'ৰ্ছ অফিচিয়েলছ আৰ হেল্ড ৰেছপনচিবল আৰু যেতিয়া গোটেই মানুহবিলাক মাজত একতা থাকিব সিহঁতে একেলগে তেতিয়া কুৱেশ্যন কৰিব পাৰিব যে কি হ'ল ডিচি এইখিনি কাম কৰিম বুলি কৈছে ৰাস্তাতে লক্ষ্য বনোৱা নাই ঠিক আছে তো অফিচাৰবিলাকক ৰেছপনচিবল কৰিবৰ কাৰণে ইজি হ'ব এটা মানুহে গৈ পেলাই যদি কমপ্লেইন দিয়ে বৰ এটা এফেক্ট নহ'ব পাৰে গোটেই গাঁৱৰ মানুহ উঠি গৈছে গৈ পেলাই কমপ্লেইন দি থৈ আহিছে দেখিব এসপ্তাহৰ ভিতৰতে ৰাস্তা বনাই ক্লিয়াৰ একতাই পৰম বল ট্ৰেন্সপাৰেঞ্চি ইনফৰ্ম চিটিজেনছ ডিমাণ্ড অপেননেছ ইন প্ৰচেছ ট্ৰেন্সপাৰেঞ্চি থাকিব তেতিয়া সজাগ জনতাইতো জানিব বিচাৰিব MLA MP ফাণ্ডবোৰৰ পইচা ক'ত গৈ আছে আমাৰ টেক্স পেয়াৰ মানিবিলাক ক'ত গৈ আছে জনতা সজাগ হ'লে ট্ৰেন্সপাৰেঞ্চি থাকিবই RTI activism by civil society groups trust in institutions build legitimacy and compliance with law তো সেই গভৰ্ণমেণ্ট যিবোৰ ইনষ্টিটিউশ্যন আছে যেনেকৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া তাৰ ওপৰত বিশ্বাসটো মানুহৰ থাকিব লাগিব তেতিয়াহে ভোট দিবৰ কাৰণে যাব হয়নে নহয় এফিচিয়েঞ্চি ইন ছাৰ্ভিচ ডেলিভাৰী mobilizes local knowledge and cooperation ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত এফিচিয়েঞ্চি বাঢ়িব গাঁৱৰ মানুহে যেতিয়া একেলগে কাম কৰিব স্কিমটো সাফল্যমণ্ডিত হৈ উঠিব ইথিকেল গভাৰ্নেন্স লাষ্ট টপিক আমাৰ আজি ক্লাছটো কিনো আছে ইথিকেল গভাৰ্নেন্সত চাওঁ ইথিকেল গভাৰ্নেন্স ইজ ফৰ্মুলেটিং implementing and complying with the policies, rules, laws and orders in an organization in such a manner that it does not merely concentrate on administrative efficiency but uphold universal values such as truth, honesty, integrity, dedication to duty, etc. তো ethical governance ইয়াত ডেফিনেশ্যনটোৱে দিছে কিনো কৈছে ইয়াত যে আমি কি কৰিব লাগিব এনেকুৱা ধৰণৰ ৰুল ল অৰ্ডাৰ ফৰ্মুলেট কৰিব লাগিব বনাব লাগিব সেইবোৰ বনোৱাৰ পিছত ইমপ্লিমেণ্টটো কৰিব লাগিব ঠিক আছে মানুহে সেইবোৰ মানি চলিব লাগিব যাতে কি হ'ব ছ'চাইটিত এটা অৰ্ডাৰ এটা থাকিব ছ'চাইটিখনত মানুহবিলাকৰ ৱেলফেয়াৰ হ'ব তেতিয়া ঠিক আছে এনাৰ্কি নাহিব এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি বাঢ়ি যাব আৰু ছ'চাইটিখনত যিবোৰ ইউনিভাৰ্চেল ভেলুজ আছে ট্ৰুথ অনেষ্টি ইণ্টিগ্ৰিটি ডেডিকেশ্যন টু ডিউটি সেইবোৰ প্ৰমোট হ'ব সেইটোৱে হৈছে ইথিকেল গভাৰ্নেন্স মানে আমাক এতিয়া অফিচাৰ হোৱাৰ পিছত কেৱল নিজৰ যিবোৰ ডিউটি আছে সেইবোৰ পেপাৰ পত্ৰ কৰি থাকিলে নহ'ব ঠিক আছে সেই সমাজখনৰ মানুহবোৰৰ মাজত অনেষ্টি ইণ্টিগ্ৰিটি এনেকুৱা ধৰণৰ ইউনিভাৰ্চেল ভেলুজবোৰ প্ৰমোট কৰিব লাগিব তোমাৰ কামত মানুহে দেখিব পাব লাগিব এতিয়া ডিচি হৈ পেলাই যে নিজে এলাহ কৰি থকা কিবা এটা কাম কৰিবৰ কাৰণে পিছ হুকি থকা তেন্তে তোমাৰ ডিপাৰ্টমেণ্টৰ মানুহবিলাকো পিছ হুকি থাকিব ডিষ্ট্ৰিক্টখনৰ কামেই নহ'ব কিন্তু তুমি নিজে লিডাৰশ্বিপ কোৱালিটি দেখাব লাগিব তুমি যে নিজে পাংচুৱেলিটি হোৱা সময়মতে অফিচত আহা সময়মতে অফিচৰ পৰা যোৱা সময়মতে কামবোৰ কৰি দিয়া তেনে তোমাৰ ডিপাৰ্টমেণ্টৰ মানুহবিলাকেও বাধ্য হৈ যাব পাংচুৱেল হ'বৰ কাৰণে সময়মতে অফিচত আহিব নিজৰ কামবোৰ সময়মতে ফাইলবোৰ ক্লিয়াৰ কৰি দিব ফলত উন্নতি হ'ব গতিকে সেইবোৰ নিজে উদাহৰণ হিচাপে দেখাব লাগিব তেতিয়াহে ইথিকেল গভাৰ্নেন্স সফল হ'ব ইণ্ডিয়া ইজ এ কাণ্ট্ৰি উইথ এ হিউজ পপুলেশ্যন এণ্ড এ কম্পেৰেটিভ ৰিচোৰ্চ ক্ৰাঞ্চ সেইটোৱে আমাৰ ইণ্ডিয়াত বহুত পপুলেশ্যন কাণ্ট্ৰিৰ ফালৰ পৰা চাব গ'লে হায়েষ্ট পপুলাছ কাণ্ট্ৰি আমাৰ আমি চাইনাকো শ্বেয়াৰ পেলালোঁ এতিয়া 1.46 বিলিয়ন আই থিংক ইণ্ডিয়াৰ পপুলেশ্যন আৰু ৰিচোৰ্চবিলাক লিমিটেড খুব কম ৰিচোৰ্চ গতিকে সেইকাৰণে খুব ইনইকুৱেলিটি আহি গৈছে যাৰ তাৰ ৰিচোৰ্চৰ একচেচিবিলিটি আছে সি ধনী হৈ গৈ আছে ৱেলথি হৈ গৈ আছে যাৰ তাৰ ৰিচোৰ্চ নাই সি ৱেলথি হ'ব পৰা নাই লিভিং ষ্টেণ্ডাৰ্ডৰ অৱস্থা নাইকিয়া হৈ গৈছে Therefore, ethical governance becomes important for ensuring social justice. Constitution of India emphasizes social justice for the people of India and ethical governance ensures that inequalities are reduced in that society. তো আমি ethical governance আনিব লাগিব ঠিক আছে ৰিয়েল বেনিফিচিয়াৰীবিলাকেহে যাতে পাব্লিক ৱেলফেয়াৰ স্কিমৰ সুবিধা পায় সেইটো আমি এনচিয়'ৰ কৰিব লাগিব তেতিয়া ইনইকুৱেলিটি কমিব
তেওঁলোকৰ লিভিং ষ্টেণ্ডাৰ্ড ভাল হ'ব, বেছিক সুবিধাবোৰ লাভ কৰিবলৈ সক্ষম হ'ব, ছ'চিয়েল জাষ্টিছ প্ৰমোট হ'ব, কনফিডেন্স অফ পাব্লিকৰ বিশ্বাসটো জয় কৰিব পাৰিব লাগিব। তুমি যদি ইথিকেলি কাম কৰা তেন্তে মানুহে তোমাৰ ওপৰত বিশ্বাস কৰিবই, ৰাইট, তোমাক সহায়ো কৰিব। Ethical governance based on truth ensures transparency in the governance and ensures that people's trust is upheld along with cooperation and coordination from the public. Example, Right to Information Act 2005 uphold transparency in the governance of the country. Upholding basic human rights, ethical governance based on altruism and welfare ensures that citizens are given basic human rights that they are entitled. গতিকে ইথিকেল গভাৰ্নেন্সত যদি আমি প্ৰমোট কৰোঁ তেন্তে মানুহৰ যিবোৰ বেছিক হিউমেন ৰাইটছ আছে সেইবোৰ পাবলৈ সক্ষম হ'ব। এক্সাম্পল নেশ্যনেল ফুড ছিকিউৰিটি এক্ট কেতিয়া আছিলে? নেশ্যনেল ফুড ছিকিউৰিটি এক্ট কোনটো চনত আহিছিলে? 2013 চন, ৰাইট। নেশ্যনেল ফুড ছিকিউৰিটি এক্ট 2013 ensures that poor section of the society gets their right to food. Upholding universal value system, ethical governance based on objectivity and fairness absorbs the pressure of nepotism and extend favors in the governance, appointment, etc. তো অবজেক্টিভিটি আৰু ফেয়াৰনেছ যেতিয়া প্ৰমোট কৰিবা ইথিকেল গভাৰ্নেন্স হ'ব, তেতিয়া কি হ'ব? নেপোটিজম নাথাকিব, ৰাইট। Efficiency, ethical governance based on integrity would ensure that public money is spent for the purpose that is laid out for and thus reduces the chances of corruption in the governance. তো এফিচিয়েঞ্চি যেতিয়া হ'ব, যিবোৰ ৰিচোৰ্চ আছে সেইবোৰ তুমি ইফেক্টিভলি প্ৰপাৰ ইউটিলাইজ কৰি যাবা, তেতিয়া কাৰাপশ্যনৰ চান্সেই নাই, ৰাইট। পাব্লিক মানিবোৰ, টেক্স পেয়াৰ মানিবোৰ ভাল কামৰ কাৰণে ইউজ কৰিবা, নাকি নিজৰ পকেট গৰম কৰিবৰ কাৰণে। Compassion, ethical governance based on compassion would ensure that poor and vulnerable sections and their necessities are given special importance in the governance. Compassionate হ'ব লাগিব দুখীয়াবোৰৰ প্ৰতি, ভালনাৰেবল ছেকশ্যনবোৰৰ প্ৰতি তুমি কম্পেশ্যনেট হ'ব লাগিব, তেতিয়াহে তেওঁলোকৰ যিবোৰ প্ৰয়োজনীয়তা আছে সেইটো ফুলফিল কৰিবৰ কাৰণে তুমি চেষ্টা কৰিবা। যেতিয়া গভৰ্ণমেণ্টৰ এটা তুমি পাব্লিক ছাৰ্ভেণ্ট মানে কি? পাৰ্মানেণ্ট এক্সিকিউটিভ, ৰাইট। কিমানখিনি তুমি নিজৰ পাৱাৰ পাবা, অথৰিটি এটা পাবা, গতিকে তুমি সেই পাৱাৰটো মিছইউজ কৰা সলনি সেই প'ৰ আৰু ভালনাৰেবল ছেকশ্যনবিলাকৰ উন্নতিৰ কাৰণে ব্যৱহাৰ কৰিব লাগিব। তাৰ কাৰণে ইথিকেল গভাৰ্নেন্স প্ৰমোট কৰিব লাগিব আৰু নিজেও সেই যিবোৰ ইউনিভাৰ্চেল ভেলুজ আছে, ট্ৰুথ, অনেষ্টি, অবজেক্টিভিটি, অপেননেছ, লিডাৰশ্বিপ, কম্পেশ্যন, এম্পেথি, সেইবোৰ আমি কি কৰিব লাগিব? আপহোল্ড কৰিব লাগিব আৰু লগতে প্ৰমোট কৰিব লাগিব, এক্সাম্পল হৈ যাব লাগিব। Ethical governance is a continuing process, starting with the administration and extending to all citizens. তো ইথিকেল গভাৰ্নেন্স মানে এনেকুৱা নহয় যে একো হোৱা নাই গৈ পেলাই এচিভ কৰি দিলোঁ, এইটো এচিভ কৰিবলগীয়া বস্তু হয় কিন্তু সেইটো কণ্টিনিউ হৈ থাকিব লাগিব। এনেকুৱা নহয় যে এবাৰ পাই গ'লোঁ ইথিকেল গভাৰ্নেন্স, এবাৰ আমি হৈ গ'ল, চব ইথিকেলি হৈ আছে, কোনো ধৰণৰ কৰাপশ্যন নাই, বাছ হৈ গ'ল আৰু আমি একো কৰিব নালাগে, এইটো নহয়। ইথিকেল গভাৰ্নেন্স সেইটো এটা কণ্টিনিউইং প্ৰচেছ হয়, সেইটো আমি প্ৰেক্টিছ টাইপ সদায় কৰি যাব লাগিব। এডমিনিষ্ট্ৰেশ্যনে কৰিব লাগিব আৰু চিটিজেনবিলাকে তাত পাৰ্টিচিপেটো কৰিব লাগিব। উইথ ট্ৰেন্সপাৰেঞ্চি এণ্ড আনৱেভাৰিং ইথিক্স, পিপল উইল ছিক টু আৰ্ণ দ্য ট্ৰাষ্ট অফ দ'জ দে পাৰ্টনাৰ উইথ। ট্ৰেন্সপাৰেঞ্চি থাকিব লাগিব। ফ'ৰ্চ লাষ্টিং ছাৰ্ভিচ ৰিলেশ্যনশ্বিপ এণ্ড ষ্ট্ৰেংথেন বিজনেছ অভাৰ দ্য লং টাৰ্ম। আৰু তেতিয়াহে লং টাৰ্মত আমি কি কৰিব পাৰিম? দেশৰ উন্নতিৰ কথা ভাবি পেলাই কাম কৰি যাব পাৰিম, ঠিক আছে। আৰু তাৰ কাৰণে আমাৰ কিন্তু চিটিজেনবিলাকৰ কনচালটেশ্যন, ফিডবেক আৰু তেওঁলোকৰ পাৰ্টিচিপেশ্যনটো খুবেই জৰুৰী। তো ইমানেই আছিলে, আজি আমি এইকেইটা টপিক কভাৰ কৰিলোঁ, ঠিক আছে। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।